এনি নলজলৈ সকলোকে স্বাগতম জনাইছো। আজি ভিডিঅ'টোত গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰত যিখিনি BA BSc B Comৰ এক্সামিনেশ্যন ফৰ্ম ফিলআপ হৈছে তাৰ গোটেই প্ৰচেছটো দেখুৱাম। ভিডিঅ'টো ভালকৈ লাইক কৰিব আৰু বিভিন্ন এক্সাম জব ৰিলেটেড ইনফৰমেশ্যনবিলাক পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। এতিয়া গুৱাহাটী ইউনিভাৰ্চিটিৰ এক্সামিনেশ্যন ফৰ্ম ফিলআপ কৰাৰ কাৰণে প্ৰথমতে আপোনালোকে এইটো guportal.in এই ৱেবছাইটটোলৈ যাব। তাত যোৱাৰ পিছত এনেকুৱা ধৰণৰ দেখিবলৈ পাব। ইয়াতে যেটো প্ৰথমতে আছে ষ্টুডেন্ট পোৰ্টেল এক্সামিনেশ্যন ফৰ্ম, ইয়াত ক্লিক কৰি আপুনি এক্সামিনেশ্যন ফৰ্মটো ফিল আপ কৰিব পাৰে, নাইবা ইয়াতে যেটো PG UG এক্সামিনেশ্যন বেটাৰমেন্ট এক্সাম ফৰ্ম আছে তাতো আপুনি ক্লিক কৰি বেটাৰমেন্টৰ ফৰ্ম ফিল আপ কৰিব পাৰে। কিন্তু প্ৰথমতে এই যেটো নিউ ষ্টুডেন্ট ৰেজিষ্ট্ৰেচন এণ্ড লগইন আছে ইয়াতে ক্লিক কৰি সেকেন্ড অপচনটোত এইটোত ক্লিক কৰি আপুনি আপোনাৰ যেটো কিছুদিন আগতে ৰেজিষ্ট্ৰেচন কৰিছিলে সেই ষ্টেটাসটো চাই ল'ব পাৰিব। তাত যদি এপ্ৰুভ হৈছে তেনেহলে ফৰ্ম ফিল আপটো কৰিব পাৰিব। ইয়াতে প্ৰথমতে লগইন কৰি ল'ব আপোনাৰ যেটো ইউজাৰ আইডি আৰু পাছৱৰ্ড আছিল ৰেজিষ্ট্ৰেচন কৰোতে যেটো ইউজাৰ আইডি আৰু পাছৱৰ্ড পাইছিলে সেইটো এই গোটেইখিনি মোবাইলৰ জৰিয়তে কৰিব পাৰিব অতি সহজতে। ইয়াত প্ৰথমতে ইউজাৰ আইডিটো এন্টাৰ কৰি ইয়াৰ পিছত পাছৱৰ্ডটো এন্ট্ৰি কৰিব। ইয়াৰ পিছত যেটো ক্যাপচা ভ্যালু আছে এইটো এন্টাৰ কৰিব। ইয়াৰ পিছত যেটো লগইন অপচন আছে এই লগইন বাটনটোত ক্লিক কৰি দিব। লগইন ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ লগইন হৈ যাব। ইয়াতে নাম এইফালে গোটেইখিনি আহি যাব আপোনাৰ, আৰু ইয়াত যেটো ষ্টেটাস আছে এইটো এপ্ৰুভ বুলি আহিব। যেতিয়া এপ্ৰুভ বুলি আহিব তেতিয়া আপুনি ফৰ্ম ফিলআপটো কৰি ল'ব পাৰিব। ঠিক আছে, এতিয়া ফৰ্ম ফিলআপ কৰিবৰ কাৰণে বেক কৰিব। এইটো বেক কৰাৰ পিছত যেটো প্ৰথম অপচন আছিল এইটো ষ্টুডেন্ট পোৰ্টেল এক্সামিনেশ্যন ফৰ্ম লগইন ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰি যেটো এপ্ৰুভ হৈ আছে এতিয়া আকৌ হোম পেজত আহিব। বেক কৰি কিনে আহি এইটো যেটো প্ৰথম আছে ষ্টুডেন্ট পোৰ্টেল এক্সামিনেশ্যন ফৰ্ম লগইন ইয়াতে ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপুনি ইয়াতে দুটা অপচন পাব, লগইন উইথ পাছৱৰ্ড আৰু এটা আছে লগইন উইথ OTP। আমি লগইন উইথ পাছৱৰ্ডটো কৰিম যেটো ইয়াতে ইউজাৰ আইডিটো অলৰেডি আহি গৈছে, সেভ পাছৱৰ্ড কৰি থোৱা আছিল যেটো এইটো যদি ষ্টুডেন্ট পোৰ্টেল হয়। ইয়াৰ পিছত ক্যাপচাটো এড কৰি এন্টাৰ কৰিব 14+1125। ইয়াৰ পিছত লগইন ইয়াত ক্লিক কৰি দিব। ইয়াৰ পিছত প্ৰসেসিং হ'ব। তাৰ পিছত এইদৰে পেজটো খোল হ'ব। ইয়াতে প্ৰফাইল মডুলস বিলাক দিয়া আছে। প্ৰথমটো আছে এক্সাম ফৰ্ম, তাৰ পিছতে ৰিভলিউশন এডমিট কাৰ্ড এক্সাম ফৰ্ম ডাউনলোড এনেকুৱা ধৰণৰ। ইয়াতে যেটো প্ৰথম আছে এক্সাম ফৰ্ম ইয়াতে ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত এইফালে হোম পাৰ্সোনেল ডিটেইলছ এক্সাম ফৰ্ম এই গোটেইখিনি আহিব। ইয়াত যেটো অনলাইন এক্সামিনেশ্যন ফৰ্ম আছে ইয়াত মিডিয়াম অফ এক্সামিনেশ্যন প্ৰথম যেটো ইয়াত মিডিয়ামটো সিলেক্ট কৰি আছে। তাত এইটো ইংলিশ আৰু এছামিজ দুইটা আছে। ইয়াতে যেটো মিডিয়াম হয় আপোনাৰ সেই মিডিয়ামটো সিলেক্ট কৰিব লাগিব। প্ৰথমতে ইংলিশ আছে, ইয়াৰ পিছত এছামিজ আছে। এইটো যেটো এছামিজ মিডিয়ামৰ কাৰণে কৰিছো সেইকাৰণে মই ইয়াতে এছামিজ মিডিয়ামটো সিলেক্ট কৰিছো। এটো সিলেক্ট কৰাৰ পিছত ইয়াৰ তলফালে যেটো ৰেড আখৰত দিয়া আছে ক্লিক হিয়াৰ টু সিলেক্ট জেনেৰিক অৰ ইলেক্টিভ সাবজেক্ট ইয়াতে ক্লিক কৰি দিব। এটোত ক্লিক কৰাৰ পিছত কিছু সময় প্ৰসেসিং হ'ব, আৰু প্ৰসেসিং হোৱাৰ পিছত ইয়াতে সিলেক্ট সাবজেক্ট বুলি এটা পপআপ আহিব। এই পপআপটোত ক্লিক কৰিলে ইয়াতে গোটেই লিষ্টখন দেখিবলৈ পাব। এন্থ্ৰোপলজি, আৰাবিক, এছামিজ, বেংগলী, বায়োটেকনলজি, বৰ্ডো, বটানী গোটেইখিনি আছে। ইয়াতে ইকনমিক্সৰ আকৌ BA BSc আছে, এডুকেশ্যন ইলেক্ট্ৰনিক্স এনেকুৱা ধৰণৰ। ইয়াতে মই যেটো ফৰ্ম ফিল আপ কৰিম এইটো কমাৰ্চৰ হয়। কমাৰ্চৰ এটাই আছে BCom অনাৰ্স CBCS এইটো চুজ কৰিছো। চুজ কৰাৰ পিছত ইয়াতে এটা আছে ৰিচাৰ্চ সাবজেক্ট আৰু এটা আছে গেট পেপাৰ্স। গেট পেপাৰ্সত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত কিছু সময় প্ৰসেসিং হ'ব, আৰু প্ৰসেসিং হোৱাৰ পিছত পেপাৰ্স বিলাক আহি যাব। তাৰ পৰা আপোনাৰ পেপাৰ কেখন চুজ কৰিব লাগিব। কোৰ পেপাৰ যেটো থাকে সেই কোৰ পেপাৰখন অলৰেডি অটোমেটিক্যালি আহিব। ঠিক আছে, ইয়াতে যেটো প্ৰথম সিৰিয়েল নাম্বাৰ 1 আৰু 2 আছে ইয়াতে কমাৰ্চৰ এই দুখন কোৰ পেপাৰ আহি গৈছে। ফাইনান্সিয়েল একাউন্টিং কোৰ পেপাৰ, ইয়াৰ পিছতে বিজনেছ ল কোৰ পেপাৰ্স। তাৰ পিছত সিলেক্ট এনি ওয়ান ইয়াৰ পৰা দুটা যেটো সাবজেক্ট আছে মাইক্ৰো ইকনমিক্স আৰু ইনভেস্টিং ইন ষ্টক মাৰ্কেটস। ইয়াৰ পৰা আপোনাৰ যেটো ইলেক্টিভ সাবজেক্ট হয় এইটো চুজ কৰিব। ইয়াতে যেটো মই মাইক্ৰো ইকনমিক্সটো চুজ কৰিছো
ইয়াৰ পিছত নেক্সটটো আছে যেটো 8 নম্বৰত দিয়া আছে এবিলিটি এনহান্সমেন্ট কম্পালসৰি কোৰ্সেস ইয়াতে বিজনেস কমিউনিকেশন আছে বিজনেস কমিউনিকেশনৰ আকৌ বিভিন্ন ল্যাঙ্গুৱেজত আছে প্ৰথমটো আসামিজ বেঙ্গলী বড়ো ইয়াৰ পিছতে আছে ইংলিশ হিন্দী কমিউনিকেশন ইন মণিপুৰী নেপালী এইবিলাক আৰু লাষ্টত এটা দিয়া আছে warning once click on the submit button you cannot change any details it is suggested to check the details properly before submitting the details details খিনি সাবমিট কৰাৰ আগতে এবাৰ সিলেক্ট কি সিলেক্ট কৰিলে চাই লব মিডিয়াম অফ এক্সামিনেশন বা কোৰ পেপাৰ কি আহিছে ইয়াৰ পিছতে ইয়াতে পেপাৰটো সিলেক্ট কৰতে কোনটো কৰিছে ইয়াতে যেতে আসামিজ হয় সেইকাৰণে ইয়াতে বিজনেস কমিউনিকেশন আসামিজটো মই চুজ কৰিছো আপোনাৰ যেটো হয় সেইটো ল্যাঙ্গুৱেজ চুজ কৰিব পেপাৰ একে হয় কিন্তু ল্যাঙ্গুৱেজটো বেলেগ বেলেগ আছে এই গোটেইখিনি কৰাৰ পিছত চেক কৰি লবা চেক কৰি লোৱাৰ পিছত সাবমিট এক্সাম ফৰ্ম তাত ক্লিক কৰি আপুনি ফৰ্মখন সাবমিট কৰি দিব এতিয়া আমাৰ মিডিয়াম অফ এক্সামিনেশন আসামিজ সিলেক্ট কৰা হ'ল ইয়াৰ পিছতে কোৰ পেপাৰ সিলেক্ট কৰা হ'ল সিলেক্ট এনি ওয়ান সাবজেক্ট ইয়াতে মাইক্ৰো ইকনমিক্সটো সিলেক্ট কৰিলো ঠিক আছে ইয়াৰ পিছত যেটো এবিলিটি এনহান্সমেন্ট কম্পালসৰি কোৰ্সেস ইয়াতে বিজনেস কমিউনিকেশন আসামিজ সিলেক্ট কৰিলো হৈ গল এইখিনি আমি চেক কৰি লৈছো গতিকে এটা আমি সাবমিট এক্সাম ফৰ্মত ক্লিক কৰি দিম ইয়াৰ পিছত কিছু সময় প্ৰসেসিং হ'ব আৰু আপোনাৰ এক্সামিনেশন ফৰ্মখন সাবমিট হৈ যাব তাৰ পিছতে এপ্লিকেশন ফি হেতু স্টেপ কৰিব লাগিব আৰু তাৰ পিছত আপুনি পিডিএফটো ডাউনলোড কৰিব পাৰিব যেটো এক্সাম ফৰ্ম ফিলআপ কৰিলে ইয়াৰ কিছু সময় প্ৰসেসিং হৈছে ঠিক আছে সাবমিট কৰি দিয়াৰ পিছত এডৰা আহিব এক্সাম ফৰ্ম ফি ষ্ট্ৰাকচাৰ্ছ your exam fee has been paid by college click on submit button and complete your exam form submission process ঠিক আছে ইয়াতে যেটো চেক বক্স আছে চেক বক্সত ক্লিক কৰি আপুনি সাবমিট কৰিব লাগিব তাৰ আগতে এবাৰ চাই লব গোটেইখিনি ঠিক আছে নাই মিডিয়াম তো আসামিজ ইয়াৰ পিছতে কোৰ পেপাৰ দুটা নিজে আহিব ইয়াৰ পিছত সিলেক্ট এনিওয়ান মাইক্ৰো ইকনমিক্সটো সিলেক্ট কৰা গৈছে তাৰ পিছত বিজনেস কমিউনিকেশন আসামিজ যেটো ল্যাঙ্গুৱেজৰ হয় এটো চুজ কৰা গৈছে ঠিক আছে গতিকে আমি এই চেক বক্সটো ক্লিক কৰি ইয়াতে সাবমিট এক্সাম ফৰ্ম কৰি দিম ইয়াৰ পিছত কোন ধৰণৰ আপুনি চেঞ্জ কৰিব নোৱাৰিব সেই কাৰণে ভালকৈ ক্ৰস চেক কৰি লব যাতে কোনো ধৰণৰ ফৰ্ম ফিলআপ কৰোতে ফুল হোৱা নাই তো সাবমিট এক্সাম ফৰ্ম কৰি দিয়াৰ পিছত আপোনাৰ এই এক্সাম ফৰ্মখন সাবমিট হৈ যাব Payment has been successfully processed. Now you can download your exam form. এই পপআপটো আহি যাব GU ইনফো প্যানেলত ইয়াত ওকে কৰি দিব এই যেটো পপআপ আহিছে এই পপআপটো ওকে কৰি দিব অৰ্থাৎ আপোনাৰ এক্সাম ফৰ্মখন সাবমিট হৈ গৈছে এতিয়া আপুনি এই ফৰ্মখন ক'ৰ পৰা ডাউনলোড কৰিব পাৰিব মই এটো দেখুৱাইছো ইয়াতে হোমত যাব হোমত যোৱাৰ পিছত ইয়াত যেটো 4 নম্বৰ অপচন আছে ইয়াত বহুত কেইটা অপচন দিয়া আছে সিলেবাস ডাউনলোড গোটেইখিনি ইয়াৰ পৰা চাব পাৰি এক্সাম পোৰ্টেলত ইয়াতে এক্সাম ফৰ্ম ডাউনলোড এইটো 4 নম্বৰ অপচনটোত ক্লিক কৰিলে ইয়াত দেখিবলৈ পাব এইটো BCom অনাৰ্স CBCS ফাৰ্স্ট সেমিস্টাৰ ডাউনলোড এক্সাম ফৰ্ম কলেজ এপ্ৰুভেল পেন্ডিং হৈ আছে ইয়াতে এই যেটো ডাউনলোড এক্সাম ফৰ্ম আছে তাত ক্লিক কৰি আপুনি আপোনাৰ এক্সামিনেশন ফৰ্মটো ডাউনলোড কৰিব পাৰিব ইয়াতে পপআপটো ব্লক কৰা আছে এখানে ডাউনলোড হোৱা নাই এইটো হৈ গল এতিয়া আপুনি ইয়াতে এটা প্ৰিন্ট আউট উলিয়াই লব ফাৰ্দাৰ ইউজ কৰাৰ কাৰণে ঠিক আছে এইটো PDF টো ডাউনলোড কৰি লব পাৰে এয়া হৈ গল ইয়াতে আপোনাৰ গোটেই ডিটেইলছ খিনি আহি যাব ফাদাৰ্স নেম মাদাৰ্স নেম ডিগ্ৰী সেমিস্টাৰ গোটেইবিলাক এড্ৰেছ ডিটেইলছ ইয়াতে পাই যাব ইয়াতে কোৰ পেপাৰ ফাইনান্সিয়েল একাউন্টিং বিজনেস ল মাইক্ৰো ইকনমিক্স বিজনেস কমিউনিকেশন আৰবিটেবিলিটি এনহান্সমেন্ট এইখিনি পেপাৰ ডিটেইলছ আহি যাব ভিডিওটো ভালে লাইক কৰিব আৰু শেয়াৰ কৰিব আৰু আপোনালোকে অনলাইন এপ্লাইটো কৰি লওক ধন্যবাদ অনলাইন কৰতে যদি কিবা কনফিউজন পায় তেনেহলে কমেন্ট বক্সত কমেন্ট কৰিব আৰু এই PDF টো ডাউনলোড কৰি ৰাখিব আৰু প্ৰিন্ট আউট কৰিব ফাৰ্দাৰ ইউজ কৰাৰ কাৰণে অনলাইন কৰতে যদি কিবা কনফিউজন পায় তেনেহলে কমেন্ট বক্সত কমেন্ট কৰিব আৰু এই PDF টো ডাউনলোড কৰি ৰাখিব আৰু প্ৰিন্ট আউট কৰিব ফাৰ্দাৰ ইউজ কৰাৰ কাৰণে